নমস্কাৰ জে কে এইচ ইউ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ মই মধুস্মিতা এইকেইদিন বহুতে মোক কামেণ্ট ছেকশ্যনত বা মেছেজত সুধি আছে জি টি পি জি টি টেটকাম ৰিক্ৰুইটমেণ্ট এক্সাম কেতিয়া অনুষ্ঠিত হ'ব আৰু এইটো কথা মই আগতেও আপোনালোকক কৈছোঁ সঠিক ডেটটো আমি কোনেও দিব নোৱাৰোঁ যিহেতু এইটো এটা প্ৰচেছত আছে কিন্তু এটা ভাল খবৰ বুলি আপোনালোকক জনাব পাৰি দুই তিনিদিনৰ আগতে যি কেবিনেটৰ অধিৱেশন অনুষ্ঠিত হৈ গৈছে তাতে শিক্ষা বিভাগৰ ওপৰত বিশদভাৱে আলোচনা চলিছে আৰু এই ক্ষেত্ৰত শিক্ষামন্ত্ৰী মহোদ এটা কথা উপস্থাপন কৰিছে যে আগৰ যিখিনি এল পি ইউ পি সেইখিনিত বহুতখিনি ৰিক্ৰুইটমেণ্ট অলৰেডি হৈ গৈছে কিন্তু ছেকেণ্ডেৰী পৰ্যায়ৰ যিটো ৰিক্ৰুইটমেণ্ট সেইটো এতিয়া বাকী আছে আৰু সেইটো প্ৰচেছত আছে ৰিচেণ্টলি যিহেতু মেথছৰ ছাবজেক্ট টিচাৰ হিচাপে ৰিক্ৰুইটমেণ্ট কৰা হ'ব গতিকে প্ৰচেছটোত অকণমান নতুনত্ব আহিব আৰু এই এক্সামটো সোনকালে অনুষ্ঠিত হ'ব তাৰ পৰা আমি অনুমান কৰিব পাৰিছোঁ যিহেতু চাওক মেথছৰ কাৰণে যিকেইটা পষ্ট আছে সেইকেইটাটো একমাত্ৰ মেথছৰ কাৰণে এটা পৰীক্ষা অনুষ্ঠিত কেতিয়াও নকৰে ন পৰ্যায়ত অন্তৰ্ভুক্ত হ'ব আৰু যদি আমি অনুষ্ঠিত হ'ব আমি অনুমান কৰিব পাৰোঁ যেতিয়া এপ্ৰিল বা মেত যদি এপইণ্টমেণ্টটো দিবলগীয়া হয় যিটো টু থাউজেণ্ড টুৱেণ্টি ফাইভত এটা ৰিক্ৰুইটমেণ্ট মানে প্ৰচেছ বা ড্ৰাইভ চলিব বুলি কৈছে এপইণ্টমেণ্ট ডিষ্ট্ৰিবিউট কৰিব তেতিয়া সেইটো হ'ব এপ্ৰিল মেট এপ্ৰিল মেড হোৱাৰ তিনিমাহ বা চাৰি মাহৰ আগত কি হ'ব লাগিব পৰীক্ষাটো অনুষ্ঠিত হ'ব লাগিব তেতিয়াহে তেওঁলোকে তিনি চাৰি মাহৰ পাছত সেই এপইণ্টমেণ্টখন ডিষ্ট্ৰিবিউট কৰিব পাৰিব ন গতিকে এইফালৰ পৰা চাবলৈ গ'লে আমি ক'ব পাৰোঁ যে ডিচেম্বৰ বা জানুৱাৰী জি ডি পি জি টি তাত অনুষ্ঠিত হ'ব গতিকে আপোনালোকে প্ৰস্তুতিত কেতিয়াও হেমাহি নকৰিব আপোনালোকৰ ওচৰত সময় আছে খুব বেছি তিনি চাৰি মাহ গতিকে আপোনালোকে এই সময়খিনিত খুব ভালদৰে প্ৰিপেৰেশ্যন কৰক নিজকে আনবিটেবল কৰিবলৈ ট্ৰাই কৰক যাতে মেৰিট লিষ্টত ভালদৰে ওপৰতে আপোনাৰ নামটো আনিব পাৰে আৰু চাওক এইটো কেতিয়াও এনেকুৱা নহয় চিলেবাছটো আমি পঢ়ি শেষ কৰিব পাৰিম পেদাগুজিয়ে হওক আছামেনিজ পিপলেই হওক বা জি এছৰ পাৰ্টটোৱেই হওক আমি কেতিয়াও পঢ়ি শেষ কৰিব নোৱাৰোঁ গতিকে আপোনালোকে যিমানখিনি সময় পাইছে ইউটিলাইজ কৰি নোটমেকিং কৰক ভালপোৱা কিছুমান কাম কৰক কিন্তু এটাই কথা ডিপ্ৰেশ্যনত গৈছোঁ সেই শব্দটো নানিব শব্দটোৱে অলৰেডি আমাৰ যিটো এনাৰ্জি আছে সেইটো ডিপ্লিট কৰি দিয়ে গতিকে যিমান পাৰে পজিটিভ থাকক কনচিষ্টেণ্ট থাকক আৰু এটা কথা মনত ৰাখিব আপোনালোকে চৰকাৰী চাকৰি এটাৰ ব্যৱস্থাৰ মাজলৈ যদি সোমাবলৈ আশা কৰিছে আপুনি ছিষ্টেমৰ মতে চলিবলৈ শিকিব লাগিব ছিষ্টেমে যেতিয়া প্ৰচেছত গৈ নটিফিকেশ্যনটো আউট কৰিব তেওঁলোকৰ যেতিয়া প্ৰয়োজন হৈছে বুলি ভাবিব কামটো সমাপন হ'ব তেতিয়াহে আমাৰ মাজলৈ এৰিব গতিকে ধৈৰ্য কিন্তু বহুত বেছি প্ৰয়োজন ছিষ্টেম আমাৰ মতে নচলে আমি ছিষ্টেমৰ মতে চলিব লাগিব এতিয়া বহুতে সুধি আছিল প্ৰিপেৰেশ্যনৰ কথা কেনেকৈ প্ৰিপেৰেশ্যন কৰিম আৰু মোক বহুতে সুধিছিলে যিহেতু মই ফাইভ হাণ্ড্ৰেড এম চি কিউজৰ এখন যি ই বুক প্ৰস্তুত কৰিছিলোঁ পেদাগজিৰ তেওঁলোকে সুধিছিলে যে এইখন পঢ়িলেই মোৰ হ'বনে আৰু যদি মই আপোনাৰ ভিডিঅ' চাওঁ সঁচা কথা ক'বলৈ গ'লে আমি পেদাগজিটো ইমান এটা ডাঙৰ পাৰ্ট সেইটো আমি ফাইভ হাণ্ড্ৰেড এম চি কিউজৰ মাজতে বা অলপ এনালাইচিছৰ মাজতে সীমাবদ্ধ কৰিব নোৱাৰোঁ গতিকে বহুতখিনি আহিব পাৰে বহুতখিনি কনচেপ্টছ আহিব পাৰে বহুতখিনি ডাইমেনশ্যনছ আহিব পাৰে কিন্তু এই যিখন ই বুক কেনে তেনেকুৱা ধৰণৰ পৰীক্ষাত প্ৰশ্ন আহিব পাৰে বা আমাৰ চিলেক্টেড কিছুমান এম চি কিউ জানিছোঁ কুৱেশ্যনৰ পেটাৰ্ণছবোৰ কেনেকুৱা থাকিব পাৰে ডাইৰেক্ট গৈ যদি আমি এক্সামত বহি দিওঁ তেতিয়া আমাৰ হয়তো কুৱেশ্যনছবোৰ বুজাত অলপ সমস্যা হ'ব পাৰে ইয়াতে আপুনি ধুনীয়াকৈ প্ৰেক্টিছ কৰিব পাৰিব এটা খুব ভাল আপোনালোকৰ কাৰণে ষ্টাডি মেটেৰিয়েল হ'ব পাৰে কিন্তু লগতে আপোনালোকে বি এডৰ যিখিনি বুকছ আছিলে সেইখিনি পঢ়াটো মাষ্ট গতিকে বি এডৰ বুকছ বুলি ক'লে আমাৰ যিখিনি টিচিং মেথডছৰ মানে বুকছ আছিলে এডুকেচনেল চাইক'লজি এডলেশ্যনচৰ ওপৰত সেই তেনেকুৱা যিবোৰ বুকছ আছিলে আপোনালোকে ইংলিছ মিডিয়াম হওক বা আছামিছ মিডিয়াম হওক কোনোবা ৰাইটাৰ্চে লিখা যিখিনি আপোনালোকে ফল' আপ কৰিছিলে সেইখিনি কনচেপ্টখিনি ধুনীয়াকৈ পঢ়ক আৰু সেইখিনিৰ লগতে গোটেইখিনি পঢ়াৰ কোনো প্ৰয়োজন নাই মই আগতেও কৈছোঁ চিলেক্টেড টপিকছখিনি পঢ়ক আৰু তেনেকৈ আপোনালোকে প্ৰিপেৰেচনখিনি কৰক আৰু এটা কথা মন কৰিব আমি অলপ স্মাৰ্টলিও পঢ়িব লাগিব এতিয়া ছিলেবাছখন চাব লাগিব আমি জি এছ পাৰ্টটো বহুত বেছি পঢ়িলেও নহ'ব বা ইংলিছ পাৰ্টটো অকল পঢ়ি থাকিলেও নহ'ব যিহেতু পেদাগুজিত ফিফটিন মাৰ্কছ আছে আছামিনিজ পিপুলত ফিফটিন মাৰ্কছ আছে গতিকে আপোনালোকে মেইনলি ফ'কা কৰিব লাগিব আছামেটি আসাম্স পিপলের ওপর আৰু পেডাগজির ওপর আর আসামেনিজ পিপল কলে এটা হিউজ এৰিয়া হয় আৰ্ট এণ্ড কালচাৰ হিস্ট্রি জিওগ্রাফি পলিটিক কাৰেণ্ট এফেয়ার্স বিশেষকৈ আসামের এই গোটেইখিনি বস্তু তাত ইনক্লুড গতিকে কিমান এটা ভয়েস্ট এৰিয়া হব আপোনালোকে ভাবি গতিকে খুব ভালদার আসামেনিট পিপল পঢ়ক আৰু বহুতেই মোক মানে মেছেজত সুধি আছিলে যিখন পেডাগজি ই বুক পাইছে তাৰপাছত মেম আপনার ওর আসামেজ পিপুলর মেটেৰিয়েলছ আছে ই বুক আছে নেকি আপোনালোকক জনাও যে মানে আসামেনিজ পিপুল ইবুক প্ৰস্তুত কৰা হোৱা নাই সম্পূৰ্ণৰূপে কিন্তু বহুতে অনুৰোধ প্ৰস্তুতি কৰিবলৈ হাতত লৈছোঁ আৰু এটা কথা আপোনালোকক জনাওঁ কেডাগজিখন যিমান কম সময়ৰ ভিতৰত আপোনালোকৰ মাজত উপলব্ধ কৰিলোঁ এই আচামেনিজ পিপলখনৰ যি ই বুক সেইখন উপলব্ধ কৰোঁতে অলপ সময়ৰ প্ৰয়োজন হ'ব কিন্তু আপোনালোকক এটা নিশ্চিতি দিছোঁ যে ন'টিফিকেশ্যন ওলোৱাৰ আগে আগে মই যিমান পাৰোঁ খুব ভালদৰে আপোনালোকৰ মাজলৈ এই আচামেনিজ পিপলৰ ই বুকখন আনিবলৈ চেষ্টা কৰিম গতিকে আশা কৰোঁ আপোনালোকে প্ৰিপেৰেশ্যন ভালদৰে কৰি যাব আৰু কিবা কুৱাৰীজ থাকিলে সুধিব পাৰিব বহুতকে মই ব্যক্তিগতভাৱে ৰিপ্লাই দিব পৰা নাই কাৰণে আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ এটা কথাই শেষত ক'ম আপোনালোক হতাশ নহ'ব সময় যিখিনি আপোনালোকে পাইছে সদব্যৱহাৰ কৰক আৰু ডেফিনেটলি আপোনালোকৰ লগত এদিন ভাল হ'ব